So hello friends, মই নয়নশী পাটোৱাৰী forever business owner as well as a health consultant. So বন্ধুসকল আজি এই ভিডিওটো মই আপোনালোকক জনাম যে forever living products or nutrition segments or ভিতৰত একেবাৰে টপত যোন প্ৰডাক্ট হয় নিউট্ৰিশনৰ ক্ষেত্ৰত এটো হৈছে আপোনাৰ forever nature mint ইয়াৰ হেলথ বেনিফিটছৰ বিষয়ে আপোনাক জনাম এই প্ৰডাক্টটো একেবাৰে মিনাৰেলছৰ খাজানা বুলি কয় ইয়াৰ বেনিফিটছ কি মই আপোনাৰ জনাৰ পাছত আপুনি নিশ্চয় এই প্ৰডাক্টটো ইউজ কৰিব মন কৰিব সো চাওক বন্ধুসকল এই কথাটো আপুনি ডাইৰেক্ট কথা মই পাতিম ফৰএভাৰ নেচাৰ মিনৰ বিষয়ে ফৰএভাৰ নেচাৰ মিন মেইন ইনগ্ৰেডিয়েন্টছ কি আছে মেইন কোনটো ইনগ্ৰেডিয়েন্টছ আছে প্ৰথম মেইন ইনগ্ৰেডিয়েন্টটো হ'ল আপোনাৰ মানে সাগৰৰ একদম ডিপ সি যাক কয় সাগৰৰ একদম তলত পোৱা যোনটো ডিপজিটছ বুলি বস্তু থাকে সেই ডিপজিটছৰ ভিতৰত যোনটো আপোনাৰ ফৰএভাৰ নেচাৰ মিন টেবলেট যোনটো তাৰ পৰা বনোৱা হৈছে সাগৰৰ তলত যোনবিলাক একদম সাগৰৰ তলত যোনবিলাক বস্তু থাকে পৰি থাকে তলত সেই বস্তুৰ পৰা এইটো বনোৱা হৈছে ঠিক আছে ইয়াৰ বেনিফিটছ যদি ক'ব খোজো ফৰএভাৰ নেচাৰ মিন আমাৰ বডিৰ কিয় দৰকাৰ সকলো এসেনশিয়াল আৰু ট্ৰেছ মিনাৰেলছ প্ৰভাইড কৰে সাগৰটো যোনবিলাক ট্ৰেছ মিনাৰেলছ থাকে সেইবোৰৰ পৰা বনোৱা হৈছে এই প্ৰডাক্টটো আপোনাৰ ডিজাইন কৰা হৈছে যাতে আমাৰ বডিক যেটো মিনাৰেলছ লাগে সেই সকলোবোৰ ইয়াত পাই যাব মেৰাইন প্ল্যান্টছ ঠিক আছে মেৰাইন প্ল্যান্টছ মানে সাগৰৰ তলত যোনবিলাক প্ল্যান্টছ থাকে একদম তলত আপোনাৰ যোন সাগৰৰ তলত যোনবিলাক প্ল্যান্টছ থাকে তলত বিভিন্ন বেলেগ প্ল্যান্টছ থাকে তাৰ পৰা মিনাৰেলছ ওলোৱা হৈছে মাসল আৰু বোন হেলথৰ ক্ষেত্ৰত এইটো আপোনাৰ এমেজিং ফুড সাপ্লিমেন্ট হয় য'ত আপোনাৰ মাসল ফাংচন হাইড্ৰেশ্যন আৰু বোনছ আপোনাৰ মানে টান কৰে মজবুত কৰে ঠিক আছে তাতে আপোনাৰ হেল্প কৰে ব্ৰেইন আৰু থাইৰয়ডৰ কথা যদি কওঁ নেচাৰ মিন আপোনাৰ ব্ৰেইন ফাংচন আৰু থাইৰয়ডক সাপোৰ্ট কৰে ইলেক্ট্ৰোলাইটছ কি আছে এইটো আপোনাৰ ইলেক্ট্ৰোলাইটছৰ খুব ভাল সোৰ্স হয় আৰু বডিত বেলেন্স মেইনটেইন কৰে ইলেক্ট্ৰোলাইটছৰ বিষয়ে আপুনি নিজে চাব পাৰে আপুনি পাই যাব গুগলত ডায়েট ফ্ৰেণ্ডলি এইটো আপোনাৰ ভেজিটেৰিয়ান আৰু গ্লুটেন ফ্ৰী হয় হেতু কাৰণে সকলোৱে এইটো ইউজ কৰিব খোজে মিনাৰেলছৰ ইম্পৰ্টেন্স এইটোৱে যে হাইড্ৰেশ্যনৰ পৰা লৈ কিনে মাসল হেলথ আৰু ব্ৰেইন ফাংচনৰ লৈ মিনাৰেলছে খুবেই ইম্পৰ্টেন্ট ৰোল প্লে কৰে আমাৰ বডিয়ে কেতিয়াও নিজে মিনাৰেলছ জেনেৰেট কৰিব নোৱাৰে সেই কাৰণে আমি বাহিৰৰ পৰা সাপ্লিমেন্ট লবই লাগিব নেচাৰ মিন মিনাৰেলছৰ একেবাৰে পাৱাৰফুল সোৰ্স হয় ম্যাক্ৰো আৰু ট্ৰেছ মিনাৰেলছৰ কথা যদি কওঁ ম্যাক্ৰো মিনাৰেলছ কি আছে যেনে ম্যাগনেছিয়াম মাসল ফাংচনৰ বাবে ৰাইট আৰু ইলেক্ট্ৰোলাইটছ হাইড্ৰেশ্যনৰ বাবে এইবোৰ বডিক বেছি কোৱান্টিটিত লাগে ৰাইট ট্ৰেছ মিনাৰেলছৰ কি আছে যেনে জিংক ঠিক আছে এইটো বডিত অলপ কম কোৱান্টিটিত লাগে কিন্তু ডিএনএ আৰু প্ৰটিন এবজৰ্পচনৰ বাবে খুবেই দৰকাৰী সি বেস মিনাৰেলছৰ ভাণ্ডাৰ হয়তো মানে সাগৰৰ যিমান মিনাৰেলছ আছে সাগৰৰ ভিতৰত পোৱা তাৰে গোটেইখিনি মিনাৰেলছ ইয়াৰ ভিতৰত পাই যাব আপুনি নেচাৰ মিনৰ ভিতৰত আপোনাৰ সি উইডছ আৰু শ্ৰিম্প আৰু এলগিৰ দৰে যোনটো সাগৰৰ যোনটো ডিপ ডিপজিটছ থাকে একদম সাগৰৰ একদম তলত সেইবোৰ যোনবিলাক হয় তাৰে আপোনাৰ ইয়াত সালফাৰ আয়োডিন জিংক কেলছিয়াম মেগনেছিয়াম আৰু আইৰণৰ দৰে মিনাৰেলছ ভৰি আছে মনত ৰাখিব যদি বডিত মিনাৰেলছ নাথাকে তেতিয়াহ'লে ভিটামিনছো এবজৰ্ব হ'ব নোৱাৰে স্পেচিফিক বেনিফিটছ যদি মই কওঁতে আইৰণ হেমোগ্লোবিন ভৰাত আপোনাক হেল্প কৰে জিংক ইনচুলিন আৰু চিমেণ্ট প্ৰডাকশ্যনৰ বাবে ভাল ফছফৰাছ কিহৰ হেল্প কৰে বোনছ আৰু টিথ দাঁতৰ মজবুতি আনে ভেনেডিয়াম আছে যোনটো ইমিউনিটি ষ্ট্ৰং কৰে আৰু কোলেষ্ট্ৰল কণ্ট্ৰল কৰে ড'জেছ যদি আমি কেনেকৈ ইউজ কৰিব এইটো এই বটলত 180টা টেবলেট থাকে ইউজ কৰাৰ নিয়মটো এইটোৱেই যে যিকোনো খোৱাৰ পাছত ব্ৰেকফাষ্টৰ 30 মিনিটছ পাছত আধা ঘণ্টা পাছত দুটা টেবলেট ল'ব পাৰে লাঞ্চৰ আধা ঘণ্টাৰ পিছত আপুনি দুটা টেবলেট ল'ব পাৰে ডিনাৰৰ আধা ঘণ্টাৰ পাছত দুটা টেবলেট ল'ব পাৰে মানে দিনত গোটেই 6টা টেবলেট আমি ল'ব পাৰে এটা বটলৰ আপোনাৰ 1 মাহ চলি যায় 1 মান্থ চলি যাব এইটো সাপ্লিমেন্ট হয় দিস ইজ নট আ মেডিসিন এগেইন ঠিক আছে যদি আপোনাৰ কিবা প্ৰবলেম আছে বা কিবা আপোনাৰ ডক্টৰে যদি কৈছে তেনেহ'লে প্ৰথমে ডক্টৰক কনসাল্ট কৰিব কনসাল্ট কৰাৰ পাছতহে এইটো বস্তু ল'ব ৰাইট কাৰণ দিস ইজ আ সাপ্লিমেন্ট ফৰএভাৰ নেচাৰ মিন কোনো মেডিসিন নহয় এইটো এটা আপোনাৰ নিউট্ৰিশনেল সাপ্লিমেন্টে হয় যেনেকৈ আমি সদায় ভাত খাওঁ ঠিক তেনেদৰে বডিক নিউট্ৰিশনো সদায় লাগে ৰেগুলাৰ লোৱাত আপোনাৰ বহুত ধৰণৰ প্ৰবলেমছ দূৰ হ'ব পাৰে এইটো আপোনাৰ লেডিজ জেন্টছ বা বাচ্চা যোনো সৰু বাচ্চা সকলো ইউজ কৰিব পাৰে যদি আপোনাক এইটো প্ৰডাক্ট এটা ভাল প্ৰাইচত এটা অৰিজিনেল বিলৰ সৈতে আপোনাৰ লাগে তেতিয়াহ'লে মোক আপুনি স্ক্ৰীনত নাম্বাৰ দিয়া আছে কণ্টেক্ট কৰিব পাৰে 100% অৰিজিনেল প্ৰডাক্ট আপুনি আপোনাৰ ঘৰত ডেলিভাৰ হৈ যাব ঠিক আছে আৰু এটা কথা মই ইম্পৰ্টেণ্ট কথা কওঁ আপোনাক ফৰএভাৰৰ যিকোনো প্ৰডাক্টছ আপুনি এটা অৰিজিনেল ফৰএভাৰ লিভিং ডিষ্ট্ৰিবিউটৰৰ পৰা ল'ব ৰাইট নহ'লে আপুনি ডিষ্ট্ৰিবিউটৰে আপোনাক অনলাইন অৰ্ডাৰ কৰি দিব ঠিক আছে ফৰএভাৰ নিজৰ ৱেবছাইট আছে allostorindia.in সেকেন্ড ৱেবছাইটটো হৈছে আপোনাৰ সেকেন্ড এপটো হৈছে আপোনাৰ ফৰএভাৰ ইণ্ডিয়া এপ এই দুটা ফৰএভাৰ নিজৰ ৱেবছাইট বা নিজৰ এপ হয় ইয়াৰ বাহিৰে
আপুনি যদি বেলেগ কিবা অনলাইন সাইটৰ পৰা লয় ই-কমাৰ্স যেনে Amazon, Myntra, Flipkart তেনেহলে আপুনি ডুপ্লিকেসি থকা চান্স পাব পাৰে বা নহলে আপুনি এক্সপায়াৰি হোৱা প্ৰডাক্টস তাৰ পৰা পাব পাৰে আৰু যদি আপুনি ক্লেইম কৰিব খোজে কিবা বেয়া পালে তাত আপুনি ক্লেইম কৰিব নোৱাৰে কাৰণ ফৰএভাৰে এটা কথা কয় যে ফৰএভাৰৰ প্ৰডাক্টস আপুনি ক্লেইম কৰিব পাৰিব ইফ ইউ আৰ বাইং ফ্ৰম দ্য ফৰএভাৰ ৱেবছাইট অনলি যদি আপুনি ফৰএভাৰৰ ৱেবছাইট বা ফৰএভাৰৰ নিজৰ সাইটৰ পৰা লৈছে নিজৰ সাইটৰ পৰা লৈছে বা এপৰ পৰা লৈছে বা নিজৰ আপোনাৰ ফৰএভাৰ লিভিং ডিস্ট্ৰিবিউটৰৰ পৰা লৈছে তেতিয়াহে আপুনি ক্লেইম কৰিব পাৰে নহলে আপুনি ফৰএভাৰ যদি অনলাইন সাইটৰ পৰা লৈছে Amazon, Flipkart, Myntra তেন আপুনি এটো ক্লেইম কৰিব নোৱাৰে যদি কিবা বেয়া পাইছে ঠিক আছে সো আপুনি সদায় অৰিজিনাল বস্তু সদায় এটা অৰিজিনাল জগাৰ পৰাই ল'ব ঠিক আছে তো হেতু আপোনাক এটা মই এলাৰ্ট কৰি দিছো সো ভিডিওটো যদি আপুনি ভাল লাগিছে তেনেহলে আপুনি লাইক কৰিব শেয়াৰ কৰিব যোনবোৰ মানুহক এই প্ৰডাক্টৰ মানে নিড আছে ৰাইট যাৰ মিনাৰেলস বহুত কম আছে গাত আৰু হেবোৰৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় প্ৰডাক্টটো আৰু এই চেনেলটো সাবস্ক্ৰাইব কৰিব ডেফিনেটলি নাপাহৰিব কাৰণ এনেকুৱা প্ৰডাক্ট ভিডিওস ইম্পৰ্টেন্ট মই ইনফৰমেশন লৈ আনি থাকিম আপোনালোকৰ হৈতে ৰাইট সো আনটিল দেন টেক কেয়াৰ